নমস্কার, প্রাসঙ্গিক প্রশ্নলৈ মই পরেশ মালাকরে আপনাদের আদরণি জানাইছো। আজির বিষয়টি হয়েছে বিরোধী ঐক্য। অসমত বিরোধী ঐক্য সম্প্রতি এক সংকটের সম্মুখীন হয়েছে। মূলত বিহালী উপনির্বাচনক কেন্দ্র করে এতিয়া প্রশ্নটি হয়েছে যে এই মুহূর্তত ভারতবর্ষের কারণে আর ভারতবর্ষের এখন রাজ্য হিসাবে অসমৰ কারণেও বিরোধী ঐক্যর প্রয়োজনীয়তাটো কি? প্রশ্নটি হল যে এটা স্বাভাবিক রাজনৈতিক পরিস্থিতি দেশখনত বিরাজ করার সময়ত রাজনৈতিক প্রশ্নবিলাকৰ উত্তর আমি বেলেগ ধরনের বিচারিলোহেতেন। কিন্তু এতিয়া বিশেষকৈ ভারতীয় জনতা পার্টির শাসনকালত আমি কেইটামান কথা লক্ষ্য করছো। সেইটো হৈছে যে তেওঁলোকে সংবিধানৰ যিটো মৌলিক কথা আছিল প্রস্তাবনত সন্নিবিষ্ট, যে সকলো ভারতবর্ষত বসবাস করা সকলো ধর্ম জাতি সম্প্রদায়ৰ সমান যি অধিকাৰৰ যিটো প্রশ্ন, আর সকলোৰে নিজৰ ধর্মীয় বিশ্বাস আর অন্যান্য বিশ্বাসৰ যিটো প্রশ্ন, আর অর্থনৈতিক ক্ষমতার যিবোৰ প্রশ্ন, এইবোৰ ক্ষেত্রত যোৱা সময়ছোৱাত আমি দেখিছো যে এইবোৰ সাংঘাতিক ধরনে বিঘ্নিত হৈছে। গতিকে প্রথম কথাটো হৈছে দুটা কথা খুব তিনটা কথা খুব গুরুত্বপূর্ণ। এটা হল যে যিটো রুল অব ল আইনৰ শাসনৰ যিটো প্রশ্ন, সেইটো তেওঁলোকে নস্যাত কৰিছে, তেওঁলোকে সেইটো বিঘ্নিত কৰিছে। এক দুই নম্বৰ, হিন্দু মুসলমানৰ মাজত যিটো বিভাজন, সাম্প্রদায়িক বিভাজন, সেইটো তেওঁলোকৰ ৰাজনীতিৰ মুখ্যতম মুখ্য হাতিয়াৰ কৰি লৈছে। আৰু তিন নম্বৰ, যে যি অর্থনৈতিক যিটো ক্ষমতা, এনেও ভারতবর্ষত অর্থনৈতিক ক্ষমতা নাছিল, কিন্তু এতিয়া তেওঁলোকে ভারতবর্ষৰ ৰাজহুৱা যিবোৰ সম্পদ, সেই সম্পদবোৰ তেওঁলোকে মুষ্টিমেয় কেইটামান পুঁজিপতিক তেওঁলোকে গতাই দিব বিচাৰিছে। গতিকে এই যিটো পরিস্থিতি, ভারতবর্ষের এই রাজনৈতিক যিটো পরিস্থিতি, এই রাজনৈতিক পরিস্থিতির সন্দর্ভত বিরোধী ঐক্যর প্রশ্নটো এটা অত্যন্ত গুরুত্বপূর্ণ প্রশ্ন হয়ে দেখি। এতিয়া সেই কারণে বিজেপির লগত মোকাবিলা করবলে হলে বিরোধী যিবোৰ রাজনৈতিক শক্তি, সেই বিরোধী রাজনৈতিক শক্তি আৰু নাগরিক সমাজ আৰু সমাজের বিভিন্ন অংশের জনসাধারণ তেওঁলোক ঐক্যবদ্ধ হওয়াটো অত্যন্ত গুরুত্বপূর্ণ। আৰু আমি যোৱা লোকসভা নির্বাচনত দেখিছিলোঁ যে বিরোধী অসমতো, ভারতবর্ষের অন্যান্য রাজ্যের দরে অসমতো এটা বিরোধী ঐক্য গড়ি উঠিছিল, বেশ জোরদার বিরোধী ঐক্য গড়ি উঠিছিল। আর তার লগত বিভিন্ন নাগরিক সমাজেও এই বিরোধী রাজনৈতিক দলের যে ঐক্যমঞ্চ তালে সমর্থন আগবাইছিল। কিন্তু আচরিত কথা যে এটা সাধারণ উপনির্বাচনক কেন্দ্র করে এই রাজনৈতিক বিরোধী রাজনৈতিক দলবর মাজত যে ঐক্য গড় লৈ উঠিছিল, সেই ঐক্যটো ফাট মেলিছে, এটা ভাঙনের সৃষ্টি হয়েছে। গতি সেইটো একটা অত্যন্ত গুরুত্বপূর্ণ প্রশ্ন, অত্যন্ত গুরুত্বপূর্ণ কথা। এতিয়া প্রশ্ন হল যে বিজেপি আর বিরোধী দলবর মাজত পার্থক্যটো কি? বিজেপির মূল শক্তি, মই এই কথাটো আৰু এটা সাক্ষাৎকাৰত এটা কথা কৈছিলোঁ, বিজেপির মূল শক্তির যিটো আধার, সেই আধার হৈছে চারিটা। এই চারিটা আধার কি কি? যে তেওঁলোকৰ তৃণমূল পর্যায়ত এটা অতি শক্তিশালী তেওঁলোকৰ এটা গণভিত্তি আছে। গণভিত্তিটো কাৰ যোগেদি হৈছে? এই গণভিত্তিটো হৈছে তেওঁলোকৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ যোগেদি। কৰে তেওঁলোকৰ এটা মাস বেছ এটা তেওঁলোকৰ আছে, এক। দুই নম্বৰ কি, যে আমি দেখিছোঁ ৰাষ্ট্ৰযন্ত্ৰক তেওঁলোকে কেনেকুৱাকৈ ব্যৱহাৰ কৰে, বিজেপিয়ে ৰাষ্ট্ৰযন্ত্ৰক কেনেকুৱাকৈ ব্যৱহাৰ কৰে। আচলতে চৰকাৰ আৰু দলৰ মাজত এটা পার্থক্য থাকিব লাগে, যে ৰাষ্ট্ৰযন্ত্ৰটো সেইটো নিৰপেক্ষ হ'ব লাগে,
পুলিচ প্ৰশাসন, আইন আদালত বা অন্যান্য যিবোৰ শাখা প্ৰশাখা আছে চৰকাৰ এখনৰ, সেইবোৰ ক্ষমতাত থকা যিটো দল, সেই দলটোৰ বহতীয়া হ'ব নালাগে। কিন্তু আমি এতিয়া দেখিছোঁ, যোৱা সময়ছোৱাত দেখিছোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ দিনতে ৰাষ্ট্ৰযন্ত্ৰটো তেওঁলোকৰ সম্পূৰ্ণৰূপে তেওঁলোকৰ নিজৰ দখলত, আৰু ৰাষ্ট্ৰই তেওঁলোকে যিধৰণে ৰাষ্ট্ৰযন্ত্ৰটো ব্যৱহাৰ কৰিব বিচাৰে, ৰাষ্ট্ৰযন্ত্ৰৰ যিটো স্বতন্ত্ৰ যিটো ভূমিকা, যিটোক আইনৰ শাসনত কোৱা হয়, সেইটো নস্যাত কৰি তেওঁলোকে তেওঁলোকৰ দলীয় ৰাজনীতিৰ দ্বাৰা তেওঁলোকে ৰাষ্ট্ৰযন্ত্ৰটো ব্যৱহাৰ কৰিব বিচাৰিছে। এইটো হৈছে দুই নম্বৰ। আৰু তিনি নম্বৰটো হৈছে কি? তিনি নম্বৰটো আমি দেখিছোঁ যে তেওঁলোকে আমাৰ দেশখনৰ, ৰাজ্যখনৰ সম্প্ৰতি অৰ্থনৈতিক অৱস্থাটো কি, যে তেওঁলোকে মাহে মাহে তেওঁলোকে ঋণ লৈ আছে, অথচ তেওঁলোকৰ মানুহে যাতে তেওঁলোকক সুদ দিয়ে তাৰ কাৰণে তেওঁলোকে সৰ্বসাধাৰণক তেওঁলোকে এটা বিভিন্ন ধৰণৰ আঁচনি তেওঁলোকে দিছে, উপঢৌকন দিছে, আঁচনিবিলাকৰ যোগেদি নগদ পইচা তেওঁলোকৰ বেংক একাউণ্টত সোমোৱাৰ ব্যৱস্থা এটা কৰিছে। এই ৰাইজক হয় কেতিয়াবা ৰাইজ যেতিয়া সাধাৰণ মানুহ যেতিয়া ডাঙৰ বিপদৰ সন্মুখীন হয়, কিবা প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হয়, দুৰ্ভিক্ষৰ সন্মুখীন হয়, তেতিয়া তেওঁলোকৰ দায়িত্ব লোৱাটো, তেওঁলোক সেই সন্দৰ্ভত সাহাৰ্য প্ৰদান কৰাটো, তেওঁলোকৰ কেয়াৰ লোৱাটো ৰাষ্ট্ৰৰ কৰ্তব্য। কিন্তু সাধাৰণ ৰাইজক তেওঁলোকক সবলীকৰণ কৰাৰ সলনি তেওঁলোকক নিজৰ ভৰিত নিজে থিয় হ'ব পৰা সামৰ্থ্য দিয়াৰ সলনি বা তেনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰাৰ সলনি তেওঁলোকক কেৱল নগদ ধন দি তেওঁলোকক বিজেপিৰ ফলীয়া কৰি লোৱাটো, এইটো কেনেকুৱা ধৰণৰ কথা? গতিকে তিনি নম্বৰ কথাটো হৈছে তেওঁলোকে তেনেকুৱা কৰিছে, বিভিন্ন আঁচনিৰ যোগেদি ৰাইজক নগদ ধন দি, সামান্য, তাকো বেছি নহয়, সেই পইচাকেইটাৰ দ্বাৰা তেওঁলোকৰ সৰ্বাংগীন উন্নতি একো নহয়, চাকৰি বাকৰি নাই, মূল্যবৃদ্ধি, তথাপি এই যে মাহৰ মূৰত কেইটামান পইচা পায়, সেইটোক লৈ সাধাৰণ নাগৰিক সুচ, সাধাৰণ মানুহ সুচ হয়, তেওঁলোকে গম পোৱা নাই যে ইয়াৰ বিপদটো কেনেকুৱা ধৰণৰ, সেইটো এটা কৰিছে, তেনেকুৱাকৈ মানুহক হাত কৰিছে। আৰু চাৰি নম্বৰ কি, যে চাৰি নম্বৰ তেওঁলোকৰ এই যিটো মজবুত ভিত্তি, এফালে তেওঁলোকে এইধৰণে তেওঁলোকৰ মাছ অৰ্গেনাইজেশ্যনৰ যোগেদি তেওঁলোকে ৰাষ্ট্ৰযন্ত্ৰত তেওঁলোকৰ ওপৰত যিটো নিয়ন্ত্ৰণ সেইটোৰ যোগেদি, আৰু এই নগদ পইচা চৰকাৰী যন্ত্ৰটোৰ যোগেদি নগদ পইচা দি তেওঁলোকে মানুহক হাত কৰিছে। আৰু চাৰি নম্বৰ কথাটো তেওঁলোকে কি কৰিছে, এফালে তেওঁলোকে নিজকে শক্তিশালী কৰিছে আৰু অন্যফালে বিভিন্ন কূট কৌশল আৰু ৰণনীতি লৈ তেওঁলোকে বিৰোধীৰ মাজত এটা বিভাজন কৰিবৰ কাৰণে চেষ্টা কৰি আছে অহৰহ। সেইটো চাৰি নম্বৰ। এতিয়া এই যে বিজেপিৰ এই চাৰিটা শক্তি, এই মূল যিকেইটা চাৰিটা তেওঁলোকৰ শক্তি, তাৰ বিৰুদ্ধে বিৰোধী ৰাজনৈতিক দলবোৰৰ হাতত কি আছে? বিৰোধী ৰাজনৈতিক দলবিলাকৰ সপক্ষে এটা ডাঙৰ কথা আছে, সেইটো হৈছে এই যে বিজেপিৰ যিটো অপশাসন, এই অপশাসনত তেওঁলোকে যিমান যি চেষ্টা নকৰিলেও এই অপশাসনত মানুহ, সাধাৰণ জনতা তেওঁলোক বিক্ষুব্ধ হৈছে, বিজেপিৰ বিৰুদ্ধে তেওঁলোকৰ বৰ বেলেগ ধৰণৰ এটা ক্ষোভ আছে। গতিকে এই ক্ষোভটো হৈছে বিৰোধী ৰাজনৈতিক দলবোৰৰ কাৰণে, এই ক্ষোভটো হৈছে তেওঁলোকৰ মূলধন। আৰু তাৰ পিছৰ কথাটো হৈছে যে তেওঁলোক যে ঐক্যবদ্ধ হৈছিল, তেওঁলোক যে সকলোৱে বিজেপিৰ বিৰুদ্ধে সকলো ৰাজনৈতিক দল এক হৈছিল, সেইটো তেওঁলোকৰ এটা দ্বিতীয়, তেওঁলোকৰ এটা শক্তি আছিল। আৰু তৃতীয় যিটো কথা, যিটো তেওঁলোকে ভালদৰে কৰিব পৰা নাই, সেইটো হৈছে তৃতীয় বা চতুৰ্থ বুলিও ক'ব পাৰোঁ মই, তেওঁলোকে এটা হৈছে তেওঁলোকৰ লগত সমাজৰ বিভিন্ন অংশৰ জনসাধাৰণক, নাগৰিক সমাজক তেওঁলোকৰ লগলৈ অনা লোৱা, আৰু তাৰ উপৰিও
এটা বিকল্প রাজনৈতিক যেটো ভিশন বলি কো আমি এটা বিকল্প রাজনৈতিক কার্যসূচী বিজেপির বিরুদ্ধে বা বিজেপির এই অপশাসনের বিকল্প স্বরূপে তেওঁলোকে এটা বিকল্প রাজনৈতিক কার্যসূচী এটা দাঙি ধরব পারিব লাগিছিল। আমি কি দেখিছো এতিয়ালৈকে সেই দুটা তেওঁলোকৰ তেনেকে হোৱা নাই, কিন্তু তেওঁলোক ঐক্যবদ্ধ হৈ আছিল সৌকিদিনালৈকে বিহালীৰ আগলৈকে, আৰু তেওঁলোকে জনসাধারণ বিজেপিৰ বিৰুদ্ধে জনসাধারণৰ যিটো ক্ষোভ, সেই ক্ষোভটো তেওঁলোকৰ যিটো নিৰ্বাচনী ৰণকৌশল বা ৰাজনীতি তাত তেওঁলোকে ব্যৱহাৰ কৰিব পাৰিলেহেঁতেন। কিন্তু এতিয়া আমি কি দেখিছোঁ যে এতিয়া তেওঁলোকৰ মাজত বিৰোধী ৰাজনৈতিক দলবোৰৰ মাজত এটা ভাঙোনৰ সৃষ্টি হৈছে। বিশেষকৈ বিহালীৰ যিটো উপনিৰ্বাচন, সেই উপনিৰ্বাচনক কেন্দ্ৰ কৰি বিৰোধী ৰাজনৈতিক দলবোৰৰ মাজত এটা ভাঙোন সৃষ্টি হৈছে যে তাত বিৰোধী ৰাজনৈতিক কংগ্ৰেছৰ বাহিৰে বাকী ৰাজনৈতিক দলবিলাক এফালে, কংগ্ৰেছ এফালে। এতিয়া এই যিটো অৱস্থা, অৰ্থাৎ এতিয়া অসমত যদি এটা ত্ৰিকোণী ৰাজনৈতিক পৰিস্থিতিৰ সৃষ্টি হয় যে এফালে শাসকীয় দল ভাৰতীয় জনতা পাৰ্টি, আনফালে মূল ৰাজনৈতিক যিটো ৰাজনৈতিক শক্তিৰ কংগ্ৰেছ, তেওঁলোকৰ কম বেছি পৰিমাণে অসমৰ সকলোতে তেওঁলোকৰ সাংগঠনিক শক্তি আছে, আৰু তিনি নম্বৰটো হৈছে CPM, CPI, CPIML আৰু অন্যান্য যি দুটা অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল, আৰু লগতে আৰু দুই এটা সৰু সুৰা দল। এতিয়া প্ৰশ্নটো হৈছে যে তেওঁলোকৰ মাজত যদি ভাঙোন, তেওঁলোকৰ মাজত যিটো বিহালীৰ উপনিৰ্বাচনক লৈ তেওঁলোকৰ মাজত যিটো অসন্তোষ আৰু ভাঙোন ইতিমধ্যে আমি দেখা পাইছোঁ, তে এইটো যদি তেওঁলোকে অতি সোনকালে মীমাংসা নকৰে আৰু তেওঁলোক যদি ঐক্যবদ্ধ হৈ তেওঁলোকে অহা যিটো আমাৰ বিধানসভা নিৰ্বাচন আছে 2026ৰ বিধানসভা নিৰ্বাচনত তেওঁলোক যদি একগোট হৈ সকলো কংগ্ৰেছকে আদি কৰি সকলো বিৰোধী ৰাজনৈতিক দল যদি একগোট নহয়, তাৰ লগত যদি তেওঁলোকে নাগৰিক সমাজৰ বিভিন্ন অংশক তেওঁলোকে নিজৰ ফলীয়া কৰি ল'ব নোৱাৰে, তেতিয়া কিন্তু এটা অত্যন্ত এই যিটো আমি ফেচিবাদৰ কথা কৈ আছোঁ যে বিজেপিৰ যিটো একনায়কত্ববাদৰ যিটো কথা কৈ আছোঁ, বিজেপিৰ যিটো স্বৈৰাচাৰী শাসনৰ যিটো কথা কৈ আছোঁ, আইনৰ শাসন নমনা যিটো কথা কৈ আছোঁ, বা আমাৰ ৰাজহুৱা সা সম্পদ সকলোকে কেইজনমান পুঁজিপতিক ওচৰত গতাই দিয়াৰ যিটো কথা কৈ আছোঁ, আৰু অসমৰ ক্ষেত্ৰত আপোনালোকে দেখাই পাইছে যে অসমত এতিয়া কি ধৰণৰ অৱস্থা এটা হৈছে, নদী বান্ধৰ কথা আহিছে, গীবন অভয়াৰণ্যৰ প্ৰশ্ন আহিছে, আৰু চাৰিওফালে আমাৰ সা সম্পদ কেনেকুৱা কি ধৰণে বৃহৎ পুঁজিপতিক গতাই দিয়াৰ এটা পৰিৱেশ হৈছে, আৰু কেৱল ফ্লাই অভাৰৰ নামত, ৰাজপথ বহলোৱাৰ নামত কেনেকুৱা ধৰণৰ এটা বিশৃংখলাৰ সৃষ্টি কৰা হৈছে গোটেই ৰাজ্যখনতে। গতিকে বিৰোধী যদি ঐক্যবদ্ধ হৈ নাথাকে, তেওঁলোকে যদি জনসাধাৰণৰ ক্ষোভ হওক, তেওঁলোকৰ ৰাজনৈতিক যিটো পুঁজি হিচাপে তেওঁলোকে যদি ব্যৱহাৰ কৰিব নোৱাৰে, আৰু তেওঁলোকৰ মাজত যদি বিভাজন হয়, নাগৰিক সমাজ যদি তেওঁলোকৰ লগত নাথাকে, তেনেহ'লে এই গোটেইকেইটাই বিজেপিক অহা নিৰ্বাচনত, এই উপনিৰ্বাচনত কি হয় কি নহয় আমি নাজানো, বা উপনিৰ্বাচন ইমান গুৰুত্বপূৰ্ণও নহয়, কিয়নো অহা ডেৰ বছৰৰ পিছত এটা সাধাৰণ এটা বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব, সেইটোহে গুৰুত্বপূৰ্ণ। সেই প্ৰশ্নটো চকুৰ আগত ৰাখি, সেই উদ্দেশ্যটো সন্মুখত ৰাখি তেওঁলোকে লোকসভা নিৰ্বাচনত তেওঁলোকে যেনেকুৱাকৈ যুঁজ দিছিল কংগ্ৰেছ আৰু অন্যান্য বিৰোধী দলবোৰে, সেইটো যদি তেওঁলোকে নকৰে, তেতিয়াহ'লে অসমৰ পৰিস্থিতি অতি ভয়াৱহ হ'ব,
আৰু যেনেকুৱাকে হাৰিয়ানাত যিটো অৱস্থা সৃষ্টি হৈছে তেনেকুৱা ধৰণৰ সৃষ্টি হ'বলৈ যাই গৈ থাকিব আৰু ইয়াৰ দ্বাৰা কিন্তু আটাইতকৈ ক্ষতিগ্ৰস্ত হ'ব বিৰোধী ৰাজনৈতিক দলবোৰ আৰু অসমৰ জনসাধাৰণ সেইকাৰণে এতিয়াও সময় আছে যে বিহালীৰ উপনিৰ্বাচনক লৈ তেওঁলোক ইমান বেছি ব্যস্ত হোৱাৰ সলনি বা এই উপনিৰ্বাচনটোৱে তেওঁলোকৰ মাজত যিটো ফাট তেওঁলোকৰ মাজত যিটো বিভাজন আনি দিছে বিশেষকৈ কংগ্ৰেছ আৰু অন্য ৰাজনৈতিক বিৰোধী ৰাজনৈতিক দলবোৰৰ মাজত সেই যিটো বিভাজন তেওঁলোকে অতি সোনকালে কংগ্ৰেছে আৰু অন্য ৰাজনৈতিক অন্য বিৰোধী ৰাজনৈতিক দল কেইটাই এই যিটো তেওঁলোকৰ মাজত যিটো বিভাজন আৰু তিক্ততা আনিছে সেই তিক্ততা আৰু বিভাজন তেওঁলোকে অতি সোনকালে এইটো নোহোৱা কৰি তেওঁলোকৰ মাজত ৰাজনৈতিক যিটো ঐক্য আগতে যি ধৰণৰ তেওঁলোকৰ মাজত এটা একতা আছিল ঐক্যবদ্ধ হৈ তেওঁলোকে সংগ্ৰাম কৰিছিল বা ৰাজনৈতিক যুঁজখন দিছিল সেইটো কৰাটোৱে হৈছে এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কোনো পৰিস্থিতিতে যাতে বিৰোধী ঐক্যটো ভাঙি নাযায় তাৰ কাৰণে এই ৰাজনৈতিক দলকেইটা এই বিৰোধী যিটো ঐক্যমঞ্চৰ ভিতৰত থকা ৰাজনৈতিক দলকেইটা কংগ্ৰেছকে আদি কৰি সকলোৱে চেষ্টা কৰাটো হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এই মুহূৰ্তৰ দাবী ধন্যবাদ।